Hello friends, welcome back to our ethics classes. আমি ইতিমধ্যে ইথিক্সৰ 4টা চেপ্টাৰ পঢ়িলোঁ। আজি আমি 5 নম্বৰ চেপ্টাৰটো পঢ়িবলৈ গৈ আছোঁ আৰু আজি চেপ্টাৰটোত আছে মৰেল থিংকাৰ্ছ এণ্ড ফিলছফাৰ্ছ অফ দি ৱৰ্ল্ড। এতিয়া মৰেল থিংকাৰবিলাক আৰু ফিলছফাৰবিলাকে ইথিক্সৰ বিষয়েনো কিনো কৈছে সেই বিষয়ে আজি আমি ডিছকাশ্যন কৰিম। ঠিক আছে, ইন্ট্ৰডাকশ্যনত আছে philosophy is derived from the Greek word philosophia, which means love of wisdom. A human is a social being who seeks to understand cause and effect relationships in nature and the society he lives. The person who is a knowledge seeker through his curiosity is termed as philosopher. তো philosophy wordটো Greek word philosophia পৰা derive কৰা হৈছে বুলি কৈছে, যাৰ অৰ্থটো হৈছে লাভ অফ উইজডম। উইজডমনো কি? আমি যিমানবোৰ ইনফৰ্মেশ্যন গোটাইছোঁ, যিমানবোৰ নলেজ গোটাইছোঁ, সেই নলেজবোৰ আমি ক'ত কেনেকৈ কেতিয়া ইউজ কৰিম সেই বিষয়ে সম্যক জ্ঞানখিনি থকাটো হৈছে তোমাৰ উইজডম। খালি ইনফৰ্মেশ্যনখিনি গোটালেই নহ'ব, নলেজখিনি ল'লেই নহ'ব, এইখিনি সঠিক সময়ত সঠিক উদ্দেশ্যত ব্যৱহাৰ কৰিব পাৰিব লাগিব, তেতিয়াহে তোমাৰ উইজডম আছে বুলি ক'ব। এতিয়া বহুত মানুহে নলেজ গোটায়, ঠিক আছে, কিন্তু সিহঁতৰ সেই নলেজখিনি সেই ইনফৰ্মেশ্যনখিনি ক'ত কেতিয়া কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে সম্যক জ্ঞান নাথাকে, তো তেওঁলোকৰ উইজডম নাথাকে বুলি কোৱা হয়। আৰু এই কথাটো আমাৰ চিভিল ছাৰ্ভেণ্টৰ ক্ষেত্ৰতো প্ৰযোজ্য হয়। ঠিক আছে, আমি এতিয়া পঢ়ি আছোঁ, আমি এতিয়া এক্সাম দি আছোঁ, সেই এক্সামটো আমাক নলেজটো টেষ্ট কৰিব। ঠিক আছে, প্ৰিলিমছে আমাৰ নলেজটো চালে, মেইনছে আমাৰ নলেজটো চাব। ঠিক আছে, তাৰ ওপৰত চাব ইণ্টাৰভিউত আমাৰ কেৰেক্টাৰটো চাব, আমাৰ পাৰ্চনেলিটিটো চাব। ঠিক আছে, আৰু সেই নলেজবোৰ উইথ আৱাৰ কেৰেক্টাৰ উইথ আৱাৰ পাৰ্চনেলিটি আমি কেনেকৈ ইউজ কৰোঁ পাব্লিক ইণ্টাৰেষ্টটো ফুলফিল কৰিবৰ কাৰণে, মানুহৰ ভাল কৰিবৰ কাৰণে, ছ'চাইটি ভাল কৰিবৰ কাৰণে, সেইটো হৈছে আমাৰ উইজডম। ঠিক আছে, যেতিয়া অফিচাৰ হ'ব তেতিয়া তুমি তোমাৰ আজিৰ দিনত শিকা যিবোৰ নলেজ আছে, যিবোৰ ইনফৰ্মেশ্যন আছে, সেইবোৰ তুমি যিবোৰ ভেলু শিকিছা সেইবোৰ তুমি কেনেকৈ ব্যৱহাৰ কৰিবা তেতিয়াহে গম পোৱা যাব। তো সময় ক'ব তুমি কিমান ভাল অফিচাৰ হোৱা। ঠিক আছে, A human is a social being who seeks to understand cause and effect relationship in nature. তো প্ৰকৃতিত আমি কিয়নো হ'ল, এই বস্তুটো কিয় হ'ল, এতিয়া সেইটো আমি জানিবৰ কাৰণে চেষ্টা কৰোঁ। সকলো নহয়, যিবোৰ মানুহ অনুসন্ধিত খুব মনৰ মালিক হয়, যাৰ এটা কিউৰিয়চিটি থাকে, কিয়নো হ'ল বস্তুটো, কি কাৰণত হ'ল বস্তুটো, সেই বিষয়ে জনাৰ যাৰ হেঁপাহ এটা থাকে, সেইবোৰ মানুহে তোমাৰ ফিলছফাৰ হ'বগৈ পাৰে। ঠিক আছে, তেওঁলোক নলেজ চিকাৰ হয়, কাৰণ তেওঁলোকৰ কিউৰিয়চিটি জানিবৰ কাৰণে বৰ হেঁপাহ, তেওঁলোক নলেজ চিকাৰ, আৰু সেইবিলাকে ফিলছফাৰ বুলি কৈছে ইয়াত। ৱেষ্টাৰ্ণ ফিলছফিজ এণ্ড ৱেষ্টাৰ্ণ থিংকাৰ্ছ, নৰ্মেটিভ ইথিক্স। এতিয়া ৱেষ্টাৰ্ণ ফিলছফিৰ কথা কৈছে, কিনো আছে আমি চাওঁ। নৰ্মেটিভ ইথিক্স, নৰ্মেটিভ থিয়ৰী, ইট ইনভলভছ এৰাইভিং এট মৰেল ষ্টেণ্ডাৰ্ডছ that regulate right and wrong conduct. In a sense, it is a search for an ideal litmus test of proper behavior. Litmus testটো দেখিছেনে? কোনোবা এটা বস্তু এচিড নে বেছ, ঠিক আছে, কোনোবা এটা বস্তু আমলিক নে ক্ষাৰকীয়, সেইটো চাবৰ কাৰণে আমি লিটমাছ টেষ্ট কৰিছিলোঁ, ৰাইট। তাত নীলা ৰংটো ক'ৰবাত ৰঙা হ'ব, ক'ৰবাত ৰঙা ৰংটো নীলা হ'ব। যদি ৰঙা হয় আই থিংক ক্ষাৰ আছিলে, আৰু যদি হয় নীলা হৈ যায় তেন্তে এচিড আছিলে। ঠিক তেনেদৰে আমাৰ কিছুমান থিয়ৰী বনাইছে, নৰ্মেটিভ থিয়ৰী, সেইবোৰৰ সহায়ত তোমাৰ এজন মানুহৰ বিহেভিয়াৰটো কেনেকুৱা হ'ব, ঠিক আছে, প্ৰপাৰ বিহেভিয়াৰ, ভাল বিহেভিয়াৰ কেনেকুৱা হ'ব লাগে, তাৰ কেনেকুৱা ধৰণৰ কাম কৰিব, কেনেকুৱা ধৰণৰ কণ্ডাক্ট কৰিব, তাৰ কেনেকুৱা ধৰণৰ মৰেল ষ্টেণ্ডাৰ্ড থাকিব লাগে, সেই বিষয়ে টেষ্ট কৰিব। লিটমাছৰ জৰিয়তে কোনোবা এটা বস্তু ক্ষাৰকীয় নে আমলিক সেইটো চাব পাৰোঁ। আৰু কিছুমান নৰ্মেটিভ থিয়ৰী আছে যাৰ জৰিয়তে আমি এটা মানুহৰ বিহেভিয়াৰ ভালনে বেয়া, তাৰ মৰেল প্ৰিন্সিপালবোৰ ভালনে বেয়া, ঠিক আছে, তাৰ কণ্টেক্টবোৰ ভালনে বেয়া, সেইবোৰ আমি চালি জাৰি চাব পাৰোঁ। নৰ্মেটিভ ষ্টেণ্ডাৰ্ডছ, ইট ছেট নৰ্মেটিভ ষ্টেণ্ডাৰ্ড ফৰ জাজিং হিউমেন এক্টছ এজ বিং ইথিকেল। দে আৰ চেম্পিয়নড বাই গ্ৰীক ফিলছফাৰ্ছ এণ্ড দ্য মষ্ট ইম্পৰ্টেণ্ট ব্ৰাঞ্চেছ এমং দেম আৰ এজ ফল'য়িং। তো নৰ্মেটিভ ষ্টেণ্ডাৰ্ডবিলাক তোমাৰ মানুহৰ যিবোৰ একশ্যন আছে সেইবোৰ ইথিকেল হয়নে নহয় সেইটো জাজ কৰিবৰ কাৰণে বনোৱা হৈছিলে, আৰু সেইবোৰ কিছুমান গ্ৰীক ফিলছফাৰে বনাইছিলে। এতিয়া সেইবোৰনো কি কি আছে নৰ্মেটিভ ষ্টেণ্ডাৰ্ড আমি চাওঁ। তাৰ ভিতৰত প্ৰথমটো আছে ভাৰ্চিউ ইথিক্স। তো ভাৰ্চিউ ইথিক্সতনো কি আছে আমি চাওঁ।
These are the theories that focus on the virtue of character, mind, and a sense of honesty. তো ভাৰ্চু ইথিক্সবোৰে তোমাৰ এজন মানুহৰ কেনেকুৱা ধৰণৰ কেৰেক্টাৰ হ'ব, তাৰ মাইণ্ডছেট কেনেকুৱা হ'ব, অনেষ্টি আছেনে নাই, সেইবোৰ ওপৰত ফ'কাছ কৰিব। They were championed mainly by Socrates, Aristotle, and Plato. তো Socrates, Aristotle আৰু প্লেটোৰ কিছুমান নৰ্মেটিভ থিয়ৰী বনাইছিলে, ভাৰ্চু ইথিক্স বনাইছিলে, নৰ্মেটিভ ষ্টেণ্ডাৰ্ড তৈয়াৰ কৰিছিলে, সেইবোৰ বিষয়ে আমি চাম। ভাৰ্চু ইথিক্স shift the analytical emphasis away from the rule-based decision making of deontological ethics or of the consequences of an action, utilitarianism, towards the ethics of individuals and the ethics of human character. তো ভাৰ্চু ইথিক্সে কি কৰিব, তোমাৰ ৰুল বেছড ডিচিশ্যন মেকিঙৰ পৰা আৰম্ভ কৰি এটা একশ্যনটো কোনটো পথ লৈছা তুমি, কেনেকুৱা ধৰণৰ। এতিয়া মহাত্মা গান্ধীয়ে আমাৰ স্বাধীনতা দিবৰ বাবে সত্যাগ্ৰহৰ সহায় লৈছিলে, ঠিক আছে, নন ভাইলেঞ্চৰ সহায় লৈছিলে, ট্ৰুথৰ সহায় লৈছিলে, প্ৰটেষ্টৰ সহায় লৈছিলে, নাকি তেওঁলোকে মাৰপিট কৰি পেলাই গুলী বন্ধুক চলাই পেলাই বোমা দি পেলাই ব্ৰিটিছক খেদি পঠিয়াইছিলে। গান্ধীজীয়ে সেইটোৱে নিজৰ মৰেল প্ৰিন্সিপাল আছিলে যে আমি ট্ৰুথ, নন ভাইলেঞ্চ, সত্যাগ্ৰহ, সেইকেইটা আমাৰ মূল মন্ত্ৰ হ'ব, সেইকেইটাৰ ওপৰতে আমি ব্ৰিটিছক খেদি পেলাই আমি কি কৰিব পাৰিম, আমাৰ দেশখন স্বাধীন কৰিম। তেতিয়াহে আমাৰ দেশখন কি হ'ব, এখন শান্তিপ্ৰিয় দেশ হ'বগৈ। যদি আমি ভাইলেঞ্চৰ ওপৰত, ভাইলেঞ্চৰ কোবত আমি যদি স্বাধীনতা লাভ কৰোঁ, আমাৰ দেশখনৰ ভৱিষ্যতেও ভাইলেঞ্চ হ'ব, অশান্তি বিৰাজমান কৰিব। তো সেইটো হৈছে মহাত্মা গান্ধীৰ পাঠ, তেওঁ কোনটো পথটো ল'লে। তো সেইটো হৈছে ডিঅন্টলজি, আমি এইবোৰ ডিছকাশ্যন কৰিছোঁ। আৰু ইউটিলিটেৰিয়ানিজম, কিন্তু সুভাষ চন্দ্ৰ বসুৱে তেনেকুৱা ভবা নাছিলে। সুভাষ চন্দ্ৰ বসুৰ কাৰণে কনচিকুৱেঞ্চটো, আউটকামটো মেটাৰ কৰিছিলে। স্বাধীনতা লাভ কৰিবৰ বাবে যদি আমি হাতত বন্ধুক তুলি ল'ব লাগে, তেন্তে আমি তুলি ল'ম। তুম মুজে খুন দো, মই তুমি আজাদী দুংগা, তুমি মোক বলি দিয়া, তোমাৰ প্ৰাণৰ আহুতি দিয়া স্বাধীনতা সংগ্ৰামত, আৰু মই তোমাক স্বাধীনতা লাভ কৰা সহায় কৰিম। তো সেই সকলোৱে এতিয়া নিজৰ একশ্যনবোৰ জাষ্টিফাই কৰা ৱে বেলেগ বেলেগ। তো দুটা ৱে হৈছে, এটা হ'ল ডিঅন্টলজি, য'ত তোমাৰ পাঠটো চাব কেনেকুৱা ধৰণৰ পথ লৈছা, আৰু হ'ল ইউটিলিটেৰিয়ানিজম বা টেলিঅলজি, য'ত তোমাৰ কনচিকুৱেঞ্চ, তাৰ ফলাফলটো চাব, একশ্যনৰ ফলাফলটো কেনেকুৱা। Example, a teleologist would argue that giving to a charity maximizes well-being in society. And a deontologist would argue that we have a duty to help others. A virtue ethicist would point to the fact that helping others displays desirable virtues such as being charitable and benevolent. তো টেলিঅলজিষ্ট এজনে আৰ্গিউ কৰে যে চেৰিটি যে দিয়ে, ডনেশ্যন যে দিয়ে, তাৰ ফলত কি হ'ব, ছ'চাইটিত ৱেলবিং আহিব, ভাল হ'ব। কিয়, আৰু এজন ডিঅন্টলজিষ্টে আৰ্গিউ কৰিব যে আমি মানুহক সহায় কৰিব লাগে, সেইটো আমাৰ কৰ্তব্য হয়, ঠিক আছে। A virtue ethicist would point to the fact that helping others displays desirable virtues such as being charitable and benevolent. তো তুমি বেলেগক যেনে সহায় কৰিব বিচাৰিছা, তাৰ কাৰণে তোমাৰ কেনেকুৱা ধৰণৰ ভেলুবোৰ থাকিব লাগিব, বেনেভলেণ্ট, চেৰিটেবল ভেলুবোৰ থাকিব লাগিব। Virtue ethics offers a better motive for the action than that of duty-based ethics. তো ভাৰ্চু ইথিক্সে আমাক কি কৈছে, কিবা এটা কাম কৰিবৰ কাৰণে বেটাৰ মটিভেশ্যন বুলি কৈছে ডিউটি বেছ ইথিক্সক কৈছে। ডিউটি বেছ মানে তুমি এইটো কৰিবই লাগিব, ঠিক আছে, তুমি এইটো নিজৰ কৰ্তব্য পালন কৰিব লাগিব। তো কেতিয়াবা নিজৰ কৰ্তব্য পালনৰ ক্ষেত্ৰত অৱহেলা হোৱা দেখিবলৈ পোৱা যায়। কিন্তু তোমাৰ যদি তেনেকুৱা ধৰণৰ ইমান ভাল গুণ এটা আছে, এটা ভাৰ্চু আছে, তো তাৰ ওপৰত ডিপেণ্ড কৰি পেলাই তুমি এটা ভাল একশ্যন ল'বাই। তো যেতিয়া তোমাক গুণটোৱে ভাল, সেই গুণটোৰ ভাৰ্চুৱাছ যিবোৰ এক্ট কৰিবা, সেই ভাৰ্চুটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই যিবোৰ একশ্যন ল'বা, সেইবোৰে তোমাৰ বেছি বেটাৰ হয়, ঠিক আছে। এটা ডিউটি কৰিব লাগিব, দুখীয়া সহায় কৰিব লাগিব। এনেকুৱা ধৰা বন্ধা কৰি দিলে তুমি মানে এই কি ধৰা বন্ধা, মোৰ কি লিবাৰ্টি নাই নেকি, মোৰ নিজৰ পইচা নাই, আকৌ মোক কি দুখীয়া সহায় কৰিবলৈ কৈ আছে, তেনেকুৱা ধৰণৰ কথা। এনেকৈ বাউণ্ড কৰি দিলে, মানে ডিউটি বাউণ্ড কৰি দিলে মানে তুমি কেতিয়াবা অৱহেলিত হোৱা দেখিবলৈ পোৱা যায়। কিন্তু যদি তাৰ মনৰ ফালৰ পৰা তাৰ এইটো গুণ আছে যে সি দুখীয়া সহায় কৰি সঁচাই ভাল পায়, দুখীয়া সহায় কৰিলে মনত যিটো সন্তোষ পায় তাৰ লগত কাৰো তুলনা নাই। তো তেনেকুৱা ধৰণৰ গুণ থকা মানুহে তাৰ এইবিলাক পইচা নিজৰে নাথাকক, বেলেগৰ পৰা ধাৰ কৰিলেও বেলেগক সহায় কৰিব। তো সি এটা ভাল একশ্যনক কোনে মটিভেট কৰিলে, তাক গুণটোৱে মটিভেট কৰিলে নে তাৰ যে ডিউটিটো তো কৰিবই লাগিব সেইটো মটিভেট কৰিলে? অভিয়াছলি এই ক্ষেত্ৰত গুণটোৱে কৰিলে। তো ইয়াত ভাৰ্চুৱাছ এক্টৰ কথা কৈছে যে মানুহৰ একশ্যনবোৰ বেষ্ট মটিভেশ্যন ফেক্টৰটো হৈছে ভাৰ্চু, তাৰ গুণবোৰ।
না কি তাৰ ডিউটিবোৰ ঠিক আছে saving a life of someone only out of the sense of duty seems to lack of better motivation like compassion and kindness এটা ডক্টৰ সি কাৰোবাৰ জীৱনটো ৰক্ষা কৰিব লাগিব প্ৰাণ ৰক্ষা কৰিব লাগিব অপাৰেশ্যন কৰিব লাগিব তো সি এইটো কেৱল নিজৰ ডিউটিৰ কাৰণেহে কৰি আছে নিজৰ ডিউটি কৰিলেহে পইচা পাব গভৰ্ণমেণ্টৰ পৰা বা প্ৰাইভেট ইনষ্টিটিউশ্যনৰ পৰা ঠিক আছে ডক্টৰ সেইটো নিজৰ ডিউটি মোৰ কাম মই ডক্টৰ মোৰ ডিউটি হৈছে অপাৰেশ্যন কৰি পেলাই মানুহটো বচোৱাটো তো মই নিজৰ ডিউটিটো কৰি আছোঁ ঠিক আছে তো সেইটো কিন্তু বৰ এটা বেটাৰ মটিভেশ্যন নহয় কিন্তু তাৰ যদি সেই মানুহৰ প্ৰতি কম্পেশ্যন থাকে এম্পেথি থাকে কাইণ্ডনেছ থাকে ঠিক আছে তো সি ডিউটিৰ কথা নাভাবিবই ডিউটিয়ে গায়ে ভাৰ মাৰে মই মানুহটো যেনে হ'লেও বচাব লাগে আৰু বচাবৰ কাৰণে মোৰ যিখিনি স্কিল লাগে এজ এ ডক্টৰ হিচাপে যিখিনি নলেজ থাকিব লাগে মোৰ আছে সেই স্কিলখিনি আছে চাৰ্জাৰী কৰিব পৰা গতিকে মই তাক বচাম সেইটো এটা বেটাৰ মটিভেশ্যন হয় সেই কামটো কৰিবৰ কাৰণে তো মানুহটো জীৱন ৰক্ষা কৰিব লাগে তাৰ কাৰণে ইপিনে তোমাৰ ডিউটি আছে তুমি ডক্টৰ হয় তুমি তাক বচাবই লাগিব তো ডিউটি হিচাপে কৰিব লাগে তো সেইটো এটা বৰ এটা বেটাৰ মটিভেশ্যন নহয় কিন্তু তোমাৰ যদি মানুহৰ প্ৰতি কম্পেশ্যন আছে কাইণ্ডনেছ আছে এম্পেথি আছে তুমি মানুহটো এনেও বচাবা ডিউটি গায়ে ভাৰ মাৰে তো কিবা এটা যেতিয়া একশ্যন হয় সেই একশ্যনটোৰ বেষ্ট মটিভেশ্যন ফেক্টৰটো কি হয় তাৰ গুণবিলাক ভাৰ্চুবিলাক ঠিক আছে আৰু তাৰ ডিউটিবিলাক কিন্তু বৰ এটা বেটাৰ মটিভেশ্যন নহয় ডিউটিবিলাক এটা বাধ্যহে কৰায় সি নিজৰ মনৰ ফালৰ পৰা কৰিব নাযায় Saving a life of someone only out of the sense of duty seems to lack a better motivation like compassion and kindness, which can be expected only from a person who has developed these virtues in him or her. It is also important to note that duty-based ethics somehow neglects some of the essential aspects of moral life, namely the emphasis of being a good person leading a virtuous life. তো ইয়াত কৈছে ডিউটি বেছ ইথিক্সবোৰ যিবোৰ আছে এটা হ'ল ভাৰ্চু ইথিক্স তোমাৰ যিবোৰ গুণবোৰ আছে তাৰ ওপৰত তুমি একশ্যনবোৰ ল'বা আৰু এটা হ'ল ডিউটি বেছ ইথিক্স তোমাৰ যিটো ডিউটি আছে এজ এ পুলিচ অফিচাৰ হিচাপে তোমাৰ ডিউটি ঠিক আছে চিটিজেনবিলাকৰ প্ৰটেকশ্যন দিয়াটো নাগৰিকৰ প্ৰটেকশ্যন দিয়াটো সেইটো তোমাৰ ডিউটি বেছ ইথিক্স ঠিক আছে তো ডিউটি বেছ ইথিক্সেও তোমাক কিবা এটা একশ্যন ল'বৰ কাৰণে মটিভেট কৰে আৰু ভাৰ্চু ইথিক্সেও তোমাক একশ্যন ল'বৰ কাৰণে মটিভেট কৰে কিন্তু ভাৰ্চু ইথিক্সৰ পৰা যিটো একশ্যন ল'বা তাত মটিভেশ্যন ফেক্টৰটো এটা নেচাৰেল হয় মানে ঠিক আছে আৰু কিবা এটা একশ্যন লোৱাৰ ক্ষেত্ৰত ডিউটি বেছ ইথিক্সটো কিন্তু সেইটো একদম ইম্প'জ কৰাৰ নিচিনা তো সেইটো কৰিব লাগিব আৰু সেই ডিউটি বেছ ইথিক্সে কি কয় তোমাৰ মৰেল লাইফৰ কিছুমান এছেঞ্চিয়েল এক্সপেক্ট নেগলেক্ট কৰা দেখিবলৈ পোৱা যায় ঠিক আছে এটা কিছুমান ইছ্যু আছে আমি সেই ইছ্যুবোৰ চাওঁ লেক অফ মৰেল প্ৰিন্সিপালছ এণ্ড ইথিক্স তো মৰেল প্ৰিন্সিপাল আৰু ইথিক্সৰ অভাৱ দেখিবলৈ পোৱা গৈছে ইট লেক্স মৰেল প্ৰিন্সিপালছ এণ্ড ইথিক্স উইদাউট স্পেচিফিক প্ৰিন্সিপালছ কেন নট গাইড আছ ইন ডিচাইডিং দ্য মৰেল চইচ অফ এন একশ্যন তো মৰেল প্ৰিন্সিপাল আৰু ইথিক্সৰ যদি অভাৱ হয় ঠিক আছে তো সেইবিলাকে আমাৰ কোনোবা এটা মৰেল একশ্যন লোৱাৰ ক্ষেত্ৰত আমাক গাইড নকৰিব যদি আমাৰ ভাল ভাল ভেলু থাকে আমাৰ ষ্ট্ৰং মৰেল প্ৰিন্সিপাল থাকে ষ্ট্ৰং এথিকেল ভেলুজ থাকে সেইবিলাকে আমাক কি কৰিব কোনোবা ভাল একশ্যন লোৱাৰ ক্ষেত্ৰত আমাক গাইড কৰি যাব এক্সাম্পল ৱেন ছামৱান ষ্টিলছ মানি হোৱাট উড বি এ মৰেলি ৰাইট এক্ট ইন ডিলিং উইথ ডেট পাৰ্চন কোনোবাই যদি পইচা চুৰ কৰি লৈ যায় তেন্তে সেই ক্ষেত্ৰত তুমি সেই মানুহটোৰ লগত কি কৰিবা কি কাম কৰিলে সেইটো মৰেলি ৰাইট হ'ব কোনোবাই পইচা চুৰ কৰিছে তুমি তাক ধৰিছা ধৰি পেলাই তোমাক গৰু পিটন দিছা গোটেইবাৰে মিলি পেলাই তাক মব লিঞ্চিং কৰি দিছা গৰু পিটন দি দিছা তাৰ ফলত তাৰ একদম ইঞ্জুৰি হৈ গৈছে ফেটাল ইঞ্জুৰি হৈ গৈছে তাৰ তেনেকুৱা কাম কৰিবা নে তাক ধৰি পেলাই তুমি পুলিচক দি দিবা নে কি কৰিবা তো কোনোবাই যে পইচা চুৰ কৰে আৰু তুমি ধৰিছা ধৰি পেলাই তাৰ লগত কি কৰিবা এতিয়া পুলিচক দি দিবা যে আমি আইন কানুন হাতত তুলি নলওঁ পুলিচে ইয়াৰ ব্যৱস্থা কৰিব তেওঁলোকে চাব পূৰা আইনী প্ৰক্ৰিয়াৰে ইয়াক তাৰ পানিছমেণ্ট দিয়া হ'ব নে তুমি তাক ধৰি লৈ পেলাই গোটেইবাৰে গৰু পিটন দিবা সেইটো কথা এটা কোনটো বেছি মৰলি ৰাইট একশ্যন হ'ব অভিয়াছলি পুলিচক গতাই দিয়াটো মৰলি ৰাইট একশ্যন হ'ব তুমি নিজে আইন কানুন হাতত তুলি ল'ব কিয় লাগে পুলিচ আছে তাৰ কাৰণে কোৰ্ট আছে তো তেওঁলোকে আইনী প্ৰক্ৰিয়াৰে দোষৰুক্ত হ'ব দিয়া সেই হিচাপে সি তেনেকৈ পানিছমেণ্ট পাব ৰাইট
ডিফিকাল্টি ইন ডিটাৰমাইনিং দ্য মৰেলিটি ৰাইট একশ্যন, তো কোনটো একশ্যন বেছিকৈ মৰেলি ৰাইট হ'ব সেইটো ডিটাৰমাইন কৰাৰ ক্ষেত্ৰত কিছু ডিফিকাল্টি আহি গৈছে, ঠিক আছে। দেয়াৰ ইজ এ লেক অফ মৰেল জাজমেণ্ট ইন ভাৰ্চু ইথিক্স, তো ভাৰ্চু ইথিক্সবিলাকত য'ত গুণবিলাকৰ ওপৰত তুমি কিবা এটা একশ্যন ল'বা, সেই ভাৰ্চু ইথিক্সবিলাকত তোমাৰ কি মৰেল জাজমেণ্টৰ অভাৱ দেখিবলৈ পোৱা যায়। এ পাৰ্চন মে বি ভাৰ্চুৱাছ বাট হি অৰ চি মে ষ্টিল নট বি এবল টু ডিষ্টিংগুইছ right action from the wrong action, especially if he or she is not knowledgeable in a particular field. তো এজন মানুহ গুণী হ'ব পাৰে, ভাৰ্চুৱাছ হ'ব পাৰে, কিন্তু সি তথাপিও কোনটো ৰাইট একশ্যন হ'ব কোনটো ৰং একশ্যন হ'ব সেই ক্ষেত্ৰত কিন্তু সি ডিফাৰেঞ্চিয়েট কৰিবৰ কাৰণে, পাৰ্থক্য উলিয়াবৰ কাৰণে তাৰ দিগদাৰ হ'ব পাৰে, ঠিক আছে। বিশেষকৈ কোনোবা এটা ফিল্ডত যদি তাৰ পাৰ্টিকুলাৰ ফিল্ডত যদি তাৰ বৰ এটা নলেজ নাথাকে, ঠিক আছে। তো গুণী হ'লেও কিন্তু তোমাৰ ৰাইট একশ্যন কি ৰং একশ্যন কি সেই বিষয়ে তুমি সেই ডিফাৰেঞ্চিয়েটটো তুমি জানিব লাগিব। এক্সাম্পল, ডেছপাইট হেভিং এ ভাৰ্চুৱাছ পাৰ্চন, চাৰাহ লেক অফ expertise in finance led her to make poor investment decisions, highlighting the importance of knowledge and moral judgment in virtue ethics. তো চাৰা এগৰাকী ভাৰ্চুৱাছ পাৰ্চন হয়, বহুত গুণী হয়, কিন্তু কি হৈছে তাই মানে ফাইনেন্সৰ ক্ষেত্ৰত বৰ এটা এক্সপাৰ্টিছ নাই। ক'ত কিমান ইনভেষ্টমেণ্ট কৰিব লাগিব, কোনটো ষ্টকত লগাব লাগিব, কোনটো শ্বেয়াৰ মাৰ্কেটত বেছিকৈ ইনভেষ্টমেণ্ট কৰিব লাগিব, কোনটো কোম্পানী ইনভেষ্টমেণ্ট কৰিব, সেই বিষয়ে বৰ এটা ফাইনেন্সিয়েল এক্সপাৰ্টিছ নাই মানে। কিন্তু মাজে গুণী হয়, তাই কম্পেশ্যন আছে, এম্পেথি আছে, কাইণ্ডনেছ আছে, অনেষ্ট হয়, ঠিক আছে, একাউণ্টেবিলিটি আছে, অনেষ্ট হয়, ভাৰ্চুৱাছ পাৰ্চন। কিন্তু ফাইনেন্সিয়েল ক্ষেত্ৰত তাই কিন্তু বৰ এটা এক্সপাৰ্টিছ নাই। সেইকাৰণে তাই কি হ'ল, তাই এতিয়া শ্বেয়াৰ মাৰ্কেটত পইচা লগাব গ'ল, তো তাই উল্টা পুল্টা ইনভেষ্টমেণ্ট কৰিলে, প'ৰ ইনভেষ্টমেণ্ট কৰিলে, তাৰ ফলত তাই এতিয়া কি হ'ল বহুত পইচা এনেই গ'ল, তাই লোকচান হ'ল, ফাইনেন্সিয়েল লছ হ'ল। গতিকে তাই ভাৰ্চুৱাছ পাৰ্চন হ'ব পাৰে, কিন্তু সেই পাৰ্টিকুলাৰ ইনভেষ্টমেণ্টৰ পাৰ্টিকুলাৰ ফিল্ডটোত তাই বৰ এটা নলেজ নাছিলে, এক্সপাৰ্টিছ নাছিলে, সেইকাৰণে তাই লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ল, ঠিক আছে। গতিকে কেৱল তোমাৰ ভাৰ্চুৱাছ পাৰ্চন হ'লেই নহ'ব, তোমাৰ সেই পাৰ্টিকুলাৰ ফিল্ডখনত ভাল নলেজ থাকিব লাগিব, এক্সপাৰ্টিছ থাকিব লাগিব, তেতিয়াহে কোনটো কাম কৰিলে ভাল হ'ব, কোনটো কাম কৰিলে বেয়া হ'ব তাৰ পাৰ্থক্যটো উলিয়াব পাৰিবা। লেক অফ মৰেল জাজমেণ্ট ইন দ্য ভাৰ্চু ইথিক্স, দেয়াৰ কেন বি চিটুৱেশ্যন ইন হুইচ ভাৰ্চিউছ এণ্টাৰ ইন টু কনফ্লিক্ট উইথ ওৱান আনাডাৰ। তো এনেকুৱা ধৰণৰ চিটুৱেশ্যন আহিব য'ত তোমাৰ ভাৰ্চুবিলাকে এইটোৱে সিটোৰ লগত কনফ্লিক্ট কৰিব, তোমাৰ গুণবিলাকে এইটোৱে সিটোৰ লগত কনফ্লিক্ট কৰিব, কি কৰিবা তুমি তেতিয়া। এক্সাম্পল, ইফ এ পাৰ্চন কামছ এক্ৰছ এ ডাইলেমা of his or her friend being brought to trial and he or she is a witness, তো তোমাৰ যদি এজন বন্ধু এজনক একিউজ কৰা হয় কিবা ক্ৰাইমৰ ক্ষেত্ৰত, অফেন্সৰ ক্ষেত্ৰত, তাৰপিছত তাক এতিয়া কি কৈছে ট্ৰায়েলত লৈ গৈছে আৰু তোমাক এজ এ উইটনেছ হিচাপে মাতিছে, তেতিয়া তুমি কি কৰিবা। তুমি নিজৰ বন্ধুজনৰ কথা ভাবিবা যে ই মোৰ বন্ধু হয়, মই তাক বচাব লাগিব, গতিকে মিছা কথা ক'বলগীয়া হ'লেও মই কৈ দিম, নে তুমি এইটো কথা ভাবিবা যিখিনি মানুহৰ এগেইনষ্টৰ ক্ৰাইমটো হ'ল, অফেন্সটো হ'ল, সেইখিনি মানুহৰ জাষ্টিছৰ কথা আছে, সিহঁতে জাষ্টিছ পাব লাগিব, গতিকে মই ইয়াত বন্ধু চন্ধু চাই নাথাকোঁ, মই যিটো তেওঁলোকে জাষ্টিছ পাবৰ কাৰণে মই সঁচা কথাটো কৰিম, মই উইটনেছ হৈ যাম আৰু উইটনেছ হিচাপে মই সঁচা কথাটো ক'ম। কি কৰিবা, নিজৰ বন্ধুক বচাবা নে সেই বন্ধুজনে যাৰ অপকাৰ কৰিলে সেই মানুহজনক জাষ্টিছ দিবলৈ যাবা, কি কৰিবা তুমি। তো জাষ্টিছ দিয়াটো তোমাৰ এটা কৰ্তব্য হয়, ঠিক আছে। যিবোৰ মানুহৰ ওপৰত অত্যাচাৰ হৈ আছে, যিবোৰ মানুহৰ এগেইনষ্টত ক্ৰাইমবোৰ হৈ আছে, অফেন্স হৈ আছে, সেইবোৰক চাথ দিয়াটো, তেওঁলোকৰ সৈতে যুঁজ দিয়াটো, অন্যায়ৰ এগেইনষ্টত যুঁজ দিয়াটো তোমাৰ কৰ্তব্য হয়, সেইটো তোমাৰ এটা গুণ হয়। এইপিনে তুমি বন্ধু এতিয়া ইমান ভাল বন্ধুৰ কথা ভাবিব লাগিব, তাৰ সুখত সুখী, দুখত দুখী হ'ব লাগিব, তাৰ বিপদত সহায় কৰিব লাগিব, এতিয়া তুমি কি কৰিবা। তো কেতিয়াবা কি হয়, এনেকুৱা ধৰণৰ ভাৰ্চু ইথিক্সৰ সেইটোৱে প্ৰব্লেম, ইছ্যু কিছুমান আছে যে মৰেল জাজমেণ্ট লোৱাত কেতিয়াবা ব্যৰ্থ হৈ যায়, তোমাৰ দুটাকে গুণৰ মাজত কাজিয়া লাগি যায়, ভাৰ্চুবিলাকৰ মাজত কনফ্লিক্ট হৈ যায়। Socrates, he was born in Athens, এতিয়া আমি চক্ৰেটিছৰ কথা পঢ়িম, ঠিক আছে। চক্ৰেটিছেনো কি কৈছিলে তাৰ অকণমান চাওঁ, কাৰণ ইয়াত ফিল'চফাৰ কথা পঢ়ি আছোঁ, গতিকে ফিল'চফাৰ আমাৰ ষ্টাৰ্ট হৈ গৈছে এতিয়া। Socrates, he was born in Athens in 470 BC and is popular for his dialogues and debates with public figures and authorities of the time. This technique is termed as maieutikis.
তো সক্ৰেটিছৰ জন্ম হৈছিলে এথেন্সত, গ্ৰীকৰ এথেন্স 470 BC-ত। তো সি বহুত ডাঙৰ ডাঙৰ পাব্লিক ফিগাৰ অথৰিটিৰ লগত সেই সময়ত ডায়লগ কৰিছিলে, ডিবেট কৰিছিলে, কুৱেশ্যন সুধিছিলে, যিবোৰ কুৱেশ্যনৰ মানে ওপৰত ডিমাগ কিলাই দিছিলে। সক্ৰেটিছৰ ফিলচফিটো যিটো আছিলে সেই ফিলচফিটো আমি চাওঁ। সক্ৰেটিছ ফিলচফি, স্ক্ৰুটিনি এণ্ড এক্সপ্ল'ৰেশ্যন ইন দ্য ৱৰ্ল্ডছ অফ সক্ৰেটিছ এট আনএক্সামাইন্ড লাইফ ইজ নট ৱৰ্থ লিভিং, ওৱান শুড কুৱেশ্যন, একচেপ্ট এণ্ড ৰিজেক্ট দ্য ফেক্টছ। তো সক্ৰেটিছে কৈছে যে তোমাৰ লাইফত যদি কোনো ধৰণৰ প্ৰব্লেম অহা নাই তেনে তুমি কেনেকৈ গম পাবা তুমি মানুহটো কেনেকুৱা। তুমি নিজকে চালি জাৰি চাব লাগিব, তুমি নিজে চেল্ফ ইণ্ট্ৰস্পেকশ্যন কৰিব লাগিব, নিজৰ লাইফটো নিজক এক্সামাইন কৰি চাব লাগিব, তেতিয়াহে তুমি জীয়াই থকাটো সাৰ্থক হ'ব। তুমি কুৱেশ্যন কৰিব লাগিব, একচেপ্ট কৰিব লাগিব, আৰু ফেক্টছবিলাক লাগিলে প্ৰয়োজন হ'লে ৰিজেক্টটো কৰিব লাগিব। সেইকাৰণে কৈছে এন আনএক্সামাইন্ড লাইফ ইজ নট ৱৰ্থ লিভিং। কি কৰিবা এনেকুৱা এটা জিন্দগী য'ত তোমাৰ লাইফটো এক্সামিনেশ্যনে হোৱা নাই, খুব কমফৰ্টত জীয়াই আছা। লাইফত প্ৰব্লেম আহিব লাগিব, তেতিয়াহে তুমি তোমাৰ কেৰেক্টাৰবোৰ বাহিৰলৈ ওলাব, ৰাইট। তুমি নিজৰ ফুল পটেঞ্চিয়েল দিবলৈ চেষ্টা কৰিবা। তুমি নিজকেও চেল্ফ ইণ্ট্ৰস্পেকশ্যন, নিজকে চালি জাৰি চাব লাগিব, মোৰ ভাল গুণ আছেনে, মইতো ভাল কাম কৰিলোঁনে, জাষ্ট লাইক ডেট। নিজকে কুৱেশ্যন কৰিব লাগিব, ঠিক আছে, আৰু প্ৰয়োজন পৰিলে ৰিজেক্ট কৰিব লাগিব, নহ'লে একচেপ্ট কৰিব লাগিব। বাই দিছ ফিলচফি হি বিল্ডছ এ চাইণ্টিফিক টেম্পাৰ হুইচ ফাৰ্ডাৰ পেভছ ফৰ এ চাইণ্টিফিক ৰিভলিউশ্যন ইন ইউৰোপ। সি সেইটো ফিলচফিৰ জৰিয়তেই কি কৰিলে, এটা চাইণ্টিফিক টেম্পাৰ লৈ আনিলে যে আমি এক্সপ্ল'ৰ কৰিব লাগে, আমি কুৱেশ্যন কৰিব লাগে, ঠিক আছে। নেচাৰেল যিবোৰ ফেন'মেনন হৈ আছে, কিয় হৈ আছে, কিয় বিজুলী ঢেৰেকনি কিয় মাৰিছে, কিয় বৰষুণ পৰিছে, ঠিক আছে, কাপোৰ ৰ'দত মেলিলে কিয় শুকাইছে, তো সেইবোৰ কিয় কাৰণে হৈ আছে, সেইবোৰ কুৱেশ্যন কৰিব লাগিব। সেইকাৰণে তোমাৰ চাইণ্টিফিক টেম্পাৰ এটা বিল্ড হৈ গ'ল, মানুহে সেইবোৰ কুৱেশ্যন এক্সপ্ল'ৰ কৰিবৰ কাৰণে চালে, ঠিক আছে। ফলত ইমানখিনি চাইণ্টিফিক ৰিভলিউশ্যন আহিলে ইউৰোপত। এক্সাম্পল, দ্য ৰিচেণ্ট ট্ৰেণ্ডছ অফ ফেক মেছেজেছ ভিয়া ছ'চিয়েল মেছেজিং চাইটছ অফেন টেন টু ক্ৰিয়েট কনফ্লিক্ট বিটুইন কমিউনিটিজ ইন ইণ্ডিয়া। তো ইণ্ডিয়াৰ যিবোৰ কমিউনিটি আছে, শিখ হওক, হিন্দু হওক, ইছলাম হওক, সেই কমিউনিটিবিলাকৰ মাজত কনফ্লিক্ট আহি গৈছে। আৰু সেই কনফ্লিক্ট কিহৰ কাৰণে আহিছে, কাৰণ আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত সকলো মানুহ এতিয়া ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ লগত জড়িত। হোৱাটছএপে হওক, ইনষ্টাগ্ৰামে হওক, ইউটিউবে হওক, টেলিগ্ৰামে হওক, ফেচবুকে হওক, তো সকলোবোৰ মানুহ কোনোবা নহয় কোনোবা এটা ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ লগত জড়িত। তাত কিবা এটা ফেক মেছেজ চাৰ্কুলেট হৈ যায়, তাৰ ফলত মানুহৰ মব লিঞ্চিং হোৱা দেখিবলৈ পোৱা যায়। ষ্টলেণ্ড নামৰ মুভি এখন আছে, চাবা, তাত ধুনীয়াকৈ দেখায় কেনেকৈ ফেক নিউজৰ ফলত দুটা মানুহৰ অৱস্থা নাইকিয়া হৈ যায়। মানুহে একো ভাবি নাচায়, অকণো ৰেচনেলি থিংক নকৰে, ক্ৰিটিকেল থিংকিং নকৰে, ফেক মেছেজটো পালে সেইটোকে সত্য বুলি মানি পেলাই তাৰ ওপৰত কাম কৰিবলৈ গুচি যায়, দুটা মানুহক ধৰি পেলাই গৌপিতন দিয়ে। ঠিক তেনেদৰে ইণ্ডিয়াৰ যিবোৰ কমিউনিটি আছে, ইণ্ডিয়াৰ ওপৰত শান্তিপূৰ্ণ দেশ, কিছুমান শক্তি আছে, এক্সটাৰ্নেল শক্তি আছে, যিবিলাকে কি কৰে, ইণ্ডিয়া সেই শান্তিপ্ৰিয় দেশখনক জুই লগাবৰ কাৰণে চেষ্টা কৰে। নেপালত যেনেকৈ জুই লাগিলে, শ্ৰীলংকাত যেনেকৈ জুই লাগিলে, বাংলাদেশত যেনেকৈ জুই লাগিলে, তেনেকৈ আমাৰ ইণ্ডিয়াটো চেষ্টা কৰি আছে তেনেকুৱা ধৰণৰ অশান্তিকৰ পৰিৱেশ বিৰাজমান কৰিবৰ কাৰণে। তেওঁলোকে এনেকুৱা ধৰণৰ ফেক নিউজ কিছুমান, ফেক মেছেজ কিছুমান চাৰ্কুলেট কৰি থাকিব ছ'চিয়েল মিডিয়া প্লেটফৰ্মত, বা সেইবোৰ চাই পেলাই মানুহ ব্ৰেইন ৱাছ হৈ থাকিব, আৰু বিভিন্ন কমিউনিটিৰ মাজত হেট্ৰেড ফেলি যায়। দিছ ইজ বিকজ অফ নট এক্সামাইনিং দ্য ফেক্টছ। সেইকাৰণে যেনেকুৱা ধৰণৰ মেছেজবোৰ পালে তুমি সেইবোৰ ফেক্ট চেক কৰিব লাগে, ঠিক আছে। নিজে কিবা এটা মেছেজ পালে সেইটো শ্বেয়াৰ কৰাৰ আগতে, ফৰৱাৰ্ড কৰাৰ আগতে অকণ ৰেচনেলি ভাবি চাব লাগে, ক্ৰিটিকেল থিংকিং কৰিব লাগে, এইটো সঁচাই নে মিছাই, নিজে অকণ ৰিচাৰ্চ কৰিব লাগিব। তো সেই মেছেজটো তুমি এক্সামাইন কৰি চাব লাগিব, চাইণ্টিফিক টেম্পাৰ অকণ আনিব লাগিব। কাৰেজ, ইট ডিপিক্টছ ফ্ৰীডম টু স্পীক অফ ওৱানছ মাইণ্ড, দ্য এবিলিটি টু স্পীক দ্য ট্ৰুথ এণ্ড অবজেক্টিভিটি। কাৰেজ, সাহস থাকিব লাগিব। তুমি জানা এইটো ফেক মেছেজ হয়, গতিকে তুমি তাৰ এগেইনষ্টত মাত মাতিব লাগিব যে তই মই এইটো শ্বেয়াৰ নকৰিবি, গাইজ এইটো শ্বেয়াৰ নকৰিব, এইটো এটা ফেক মেছেজ হয়, চাওক মোৰ এটা এভিডেঞ্চ আছে, এয়া কোনো ধৰণৰ ফেক নাই, এটা ফেক মেছেজ হয়। তোমাৰ এইখিনি সাহস থাকিব লাগিব তুমি। তো সেইটোৱে
যে আমি এতিয়া নিজৰ মনৰ কথাখিনি খুলি ক'বৰ কাৰণেও সাহস লাগিব, সঁচা কথা ক'বৰ কাৰণেও সাহস লাগিব। ঠিক আছে, এক্সাম্পল, এ মেজৰ চাংক of the world believes in Chinese aggression, but they fail to speak up due to financial dependency on China. তো চাইনা এতিয়া জানা, চাইনা এতিয়া কি কৰিছে, ডাম্পিং কৰি আছে। প্ৰথমতে নিজৰ যিবোৰ প্ৰডাক্ট আছে, চাইনিজ প্ৰডাক্টবোৰ কম দামত বিক্ৰী কৰিব, কম দামত বিক্ৰী কৰি পেলাই সিহঁতে এখন দেশৰ মাৰ্কেটটো প্ৰথমতে লৈ ল'ব। তাৰপিছত সিহঁতে নিজৰ বস্তুবোৰৰ দামটো বঢ়াব, আৰু মানুহবোৰ লাহে লাহে চাইনিজ প্ৰডাক্টবোৰৰ প্ৰতি, মেড ইন চাইনা তাৰ প্ৰতি, প্ৰডাক্টবোৰৰ প্ৰতি ইউজটো হৈ যাব, মেড ইন চাইনা ইউজ কৰি কৰি, আৰু সেইবোৰ দামটো এনেও কম। তো সিহঁতে ইণ্ডিজিনিয়াছ, সিহঁতে নিজৰ দেশত ডেভেলপ কৰা বস্তুবোৰ সিহঁতেই নল'ব, কাৰণ সেইবোৰ দামটো বেছি। এতিয়া আমাৰ ইণ্ডিয়াত নিজাববীয়াকৈ যেনিবা স্মাৰ্টফোন এটা বনালেই, প্ৰথম কথা হ'ল তাৰ কষ্টটো বেছি হ'ব, দামটো বেছি হ'ব, আৰু তাৰ হয়তো ফিচাৰ্ছবোৰ ইমান এটা নহ'ব। কিন্তু অলৰেডি চাইনা মেনুফেকচাৰিং হাব, সিহঁতে যদি স্মাৰ্টফোন বনাব, বহুত ফিচাৰ্ছ থাকিব, দামো কম, তো তুমি কোনটো ল'বা? অভিয়াছলি তুমি নিজৰ ইকনমিক ষ্টেটাছটো চাই পেলাই তুমি সেই চাইনিজ মোবাইলটোৱে ল'বা, মেড ইন চাইনা মোবাইলটো বা স্মাৰ্টফোনটো, য'ত কম দামতে বেছি ফিচাৰ্ছ পাব, ৰাইট? তো সেইকাৰণে কৈছে চাইনাই তেনেকুৱা ধৰণৰ মানে মাৰ্কেট কেপচাৰ কৰে। লগতে চাইনাৰ যিটো বেল্ট ৰোড ইনিচিয়েটিভ আনিছে, BRI, তাৰ আণ্ডাৰত কি কৰিছে, দেশবিলাকত ফাইনেন্সিয়েল লোন দিছে, দি পেলাই তাত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিবৰ কাৰণে কৈছে। তো সময়মতে যদি ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব নোৱাৰে, তেন্তে সেই লোনটোৰ বিনিময়ত সিহঁতে যেনেকৈ আমাৰ শ্ৰীলংকাৰ হাম্বানটোটা পৰ্টটো 99 ইয়াৰ্ছৰ কাৰণে লিজত লৈ লৈছে, তেনেকুৱা ধৰণৰ উদাহৰণ আমি চাইনিজ এগ্ৰেশ্যনৰ উদাহৰণ দেখিবলৈ পাওঁ। এতিয়া সকলোৱে গম পায় চাইনিজ এগ্ৰেশ্যন চলি আছে, কিন্তু মেজৰিটি দেশবিলাকেই চাইনাৰ পৰা লোন লৈ পেলাই আছে, চাইনাৰ ওপৰত ডিপেণ্ডেণ্ট, চাইনাৰ পৰা বহুত ইম্পৰ্ট কৰে, কাৰণ চাইনা হৈছে মেনুফেকচাৰিং হাব অফ দি ৱৰ্ল্ড। EVৰ পৰা আৰম্ভ কৰি, স্মাৰ্টফোনৰ পৰা আৰম্ভ কৰি যিমানবোৰ গেজেট দেখিবা, ডিভাইচ দেখিবা, চব মেড ইন চাইনা। সিহঁতে হৈছে মেনুফেকচাৰিং হাব, তো চাইনাৰ ওপৰত আমি ডিপেণ্ডেণ্ট। তো তেনেকৈ বহুত দেশ চাইনাৰ ওপৰত ডিপেণ্ডেণ্ট। তো চাইনাৰ ওপৰত ডিপেণ্ডেণ্ট হোৱাৰ কাৰণে চাইনাৰ এগ্ৰেশ্যনৰ কথা জানিও চাইনিজৰ মাত নামাতে। ইণ্ডিয়াই মাত মাৰে, ইণ্ডিয়াই মাতটো মাতে, কাৰণ ইণ্ডিয়াৰ কাৰেজ আছে, ঠিক আছে? তো সেইকাৰণে ইণ্ডিয়াক বৰ্তমান লিডাৰ অফ দি গ্ল'বেল চাউথ পাতি দিছে, যাতে ইণ্ডিয়াই সেই ডেভেলপিং আৰু থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকৰ হকে মাত মাতিব পাৰে। Ethics of happiness, according to him, the only virtue is knowledge and the only sin is ignorance. তো তেওঁৰ মতে একমাত্ৰ গুণটো হৈছে তোমাৰ নলেজ, জ্ঞান, আৰু একমাত্ৰ পাপটো হৈছে তোমাৰ ইগনৰেঞ্চ, অজ্ঞানতা। He valued knowledge that can lead to an ethical life. Example, the death of V.G. Siddharth, owner of the Coffee Day, shows money is not the source of happiness but its true knowledge. Conflicting promise. In the case of conflicting promises, one should follow a promise that has higher moral worth. তো দুটাকে প্ৰমিছ দি পেলাই থৈ দিছা, দুটা প্ৰমিছৰ মাজত তোমাৰ কনফ্লিক্ট আহি গৈছে, কোনটো কৰিব এতিয়া? তেতিয়া তুমি যোনটো প্ৰমিছৰ মৰেলিটিটো বেছি হায়াৰ হয়, হায়াৰ মৰেল ৱৰ্থ আছে যিটো প্ৰমিছৰ, সেইটোকে তুমি ফ'ল' কৰিব লাগিব। এক্সাম্পল, ইণ্ডিয়া হেজ প্ৰমিছড ডাবল ডিজিট গ্ৰ'থ ইন দ্য 2018 and 20 বাজেট, বাট ইটছ কনষ্টিটিউশ্যন অলছ' প্ৰমিছেছ ছ'চিয়েল নেচাৰ। তো ইণ্ডিয়াই কি কৰিব লাগিব, নিজৰ যিটো ডিজিটেল গ্ৰ'থটো আছে, ইকনমিক গ্ৰ'থটো আছে, ডাবল ডিজিট কৰিম বুলি কৈছে। আমাৰ এতিয়া ইকনমিক GDP গ্ৰ'থ কিমান? 6.7, 6.5 তেনেকুৱা হৈ আছে। ডাবল ডিজিট মানে 10ৰ ওপৰত লৈ যাব, 10, 11, 12 তেনেকুৱা লৈ যাব। কিন্তু ইমানখিনি তুমি ইকনমিক গ্ৰ'থ কৰিবৰ কাৰণে গ'লে ইমান ঘপককৈ ইমান গ্ৰ'থ কেনেকৈ হ'ব? বহুত বেছি কেপিটেলিষ্ট মাইণ্ডছেট লৈ ল'ব লাগিব। কিন্তু জানা আমাৰ ইণ্ডিয়াখন হৈছে ৱেলফেয়াৰ ষ্টেট, ছ'চিয়েলিষ্ট ইন নেচাৰ। গতিকে সেই নিজৰ ৱেলফেয়াৰ ষ্টেটৰ প্ৰতি, মানুহৰ প্ৰতি যিটো দায়িত্ব আছে সেইটো পালন কৰিব লাগিব। মানুহখিনিক ইণ্ডিয়াৰ ইকনমিক গ্ৰ'থটো হাই কৰিবলৈ গৈ পেলাই মানুহখিনিক খাবলৈ নিদি মৰিবলৈ দিলে নহ'ব। ইণ্ডিয়াৰ ইকনমিক গ্ৰ'থটো হাই হ'লহেঁতেন, কিন্তু ইণ্ডিয়াৰ ফিস্কেল বাৰ্ডেন বহুত বেছি। OPS, অল্ড পেঞ্চন ছিষ্টেমৰ আণ্ডাৰত কিমানখিনি মানুহক
পেঞ্চন দিবলগীয়া হৈছে, সেইটো এটা ফিজিকেল বাৰ্ডেন। ঠিক আছে। তাৰোপৰি প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা, অন্ত্যোদয় অন্ন যোজনা, প্ৰতি মাহে 30-35 কেজি চাউল দালি ফ্ৰীতে দি আছে, কম দামত দি আছে। ঠিক আছে, সেইবোৰ হৈছে এটা বাৰ্ডেন। এতিয়া আকৌ আয়ুষ্মান ভাৰত যোজনা আনিছে, 5 লাখ টকালৈকে হেল্থ ইঞ্চুৰেঞ্চ, কেছলেছ ট্ৰিটমেণ্ট কৰিব পাৰিব, ৰাইট। কোৱালিটি হেল্থ কেয়াৰ ছাৰ্ভিচ এক্সেছ কৰিব পাৰিব। তো সেইটো এটা ফিজিকেল বাৰ্ডেন। কিন্তু সেইখিনিতো নকৰিলে নহ'ব। এতিয়া সেইখিনি যদি নকৰে, ইণ্ডিয়াৰ ইকনমিক গ্ৰ'থ আৰু বেছি হ'ব, ফিজিকেল বাৰ্ডেনটো কম হ'ব, আৰু বেছিকৈ ইনভেষ্টমেণ্ট কৰিব পাৰিব ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত। তো ইণ্ডিয়াৰ ইকনমিক গ্ৰ'থ আৰু হ'ব। কিন্তু সেইটো কৰিবলৈ যাওঁতে সেই ইণ্ডিয়াৰ মানুহখিনিৰ, চিটিজেনখিনিৰ যিখিনি বেছিক নেচেচিটি আছে, বেছিক যিটো নিড আছে, বেছিক ছাৰ্ভিচ আছে, সেইখিনি লাভ কৰিবলৈ সক্ষম নহ'ব। ঠিক আছে। গতিকে ইণ্ডিয়া যিটো ৱেলফেয়াৰ ষ্টেট হয়, ছ'চিয়েলিষ্ট ইন নেচাৰ হয়, গতিকে নাগৰিকক তেওঁলোকৰ যিখিনি বেছিক ছাৰ্ভিচ আছে সেইখিনি প্ৰদান কৰিব লাগিব। তাৰ কাৰণে যদি ফিজিকেল বাৰ্ডেন ল'বলগীয়া হয়, ইকনমিক গ্ৰ'থ সামান্য পৰিমাণে হ'লেও কম্প্ৰমাইজ কৰিবলগীয়া হয়, কম্প্ৰমাইজ কৰিব লাগিব। কাৰণ সেই মানুহখিনিৰ সেৱা কৰাটো সেইটোহে এটা বেছি হায়াৰ মৰেল ৱৰ্থ হয়। ইকনমিক গ্ৰ'থ হৈ পেলাই যদি মানুহৰ বেছিক ছাৰ্ভিচকেইটাও প্ৰদান কৰিব নোৱাৰা, তেন্তে তাৰ কি ভেলু থাকিলে, ৰাইট। তো মানৱ সেৱা কৰাটোহে, মানুহক বেছিক ছাৰ্ভিচ প্ৰদান কৰাটোহে বেছি হায়াৰ মৰেল ৱৰ্থ। গতিকে দুইটা প্ৰমিচ আছে। ইণ্ডিয়াই কৈছিলে আমাৰ ডাবল ডিজিট গ্ৰ'থ হ'ব, সেইটো আমি কম্প্ৰমাইজ কৰিবলগীয়া হ'ল, যাতে সেই মানুহখিনিৰ কি হয়, তেওঁলোকৰ বেছিক ছাৰ্ভিচখিনি প্ৰদান কৰিব পাৰোঁ, কাৰণ তাৰ মৰেল ৱৰ্থটো বেছি। তো এইদৰে কনফ্লিক্টিং প্ৰমিছত আমি যিটো প্ৰমিছৰ মৰেল ৱৰ্থটো হাই হয়, সেইটো আমি ফ'ল' কৰিব লাগিব। এইদৰে আমাক চক্ৰেটিছে এনেকৈ বাট দেখুৱাই গৈছে। আইডিয়েল লাইফ, এন আইডিয়েল লাইফ শুড ফ'কাছ অন ছেল্ফ ডেভেলপমেণ্ট, স্পেচিয়েলি টু দ্য পাৰ্চুট অফ গুডনেছ, ভাৰ্চিউ, জাষ্টিছ, ইণ্টিগ্ৰিটি এণ্ড ফ্ৰেণ্ডশ্বিপ। তো আইডিয়েল লাইফটো কিহৰ ওপৰত ফ'কাছ কৰিব লাগে? ছেল্ফ ডেভেলপমেণ্টৰ ওপৰত। তো আইডিয়েল লাইফৰ কথা কৈছে, আইডিয়েল লাইফে কিহৰ ওপৰত ফ'কাছ কৰিব লাগে? ছেল্ফ ডেভেলপমেণ্টৰ ওপৰত। ইন দ্য পাৰ্চুইট অফ গুডনেছ, ভাৰ্চিউ, জাষ্টিছ, ইণ্টিগ্ৰিটি এণ্ড ফ্ৰেণ্ডশ্বিপ। ভেলুইং ভাৰ্চিউজ লাইক লাভ, ফ্ৰেণ্ডশ্বিপ, কাৰেজ, ট্ৰুথ টেক্স এন ইণ্ডিভিজুৱেল ফাৰ মোৰ দেন আদাৰ্ছ ডিউ টু হিজ আইডিয়েল ভেলুজ। তো যাৰ যিমান ভাল আইডিয়েল ভেলু থাকিব, সি সিমানে লাইফত আগুৱাই যাব পাৰিব। এক্সাম্পল, চাৰাহ কমিটমেণ্ট টু কাল্টিভেটিং ভাৰ্চিউজ such as kindness, honesty and integrity leads her to lead a fulfilling life filled with meaningful relationships and personal growth. তো চাৰাৰ কমিটমেণ্ট আছে যে তাই ভাল ভাল ভেলুবোৰ কাল্টিভেট কৰিব, কাইণ্ডনেছ, অনেষ্টি, ইণ্টিগ্ৰিটি এনেকুৱা ধৰণৰ ভেলুবোৰ কাল্টিভেট কৰিব। সেইবিলাকে কি কৰিলে? তাইৰ লাইফটোত এটা মিনিংফুল ৰিলেশ্যনশ্বিপ আনিলে আৰু তাইৰ পাৰ্চনেল গ্ৰ'থ হ'ল। ইণ্ডিভিজুৱেল লেভেল, true knowledge is the basis of ethical life. Thus, one should stay away from superstition, feudal mindset, and fake news and misinformation. গতিকে আমি ইণ্ডিভিজুৱেল লেভেলত যিটো সঁচা হয় সেইটোৰ পক্ষে আমি থিয় দিব লাগে আৰু সেইটো জানিবৰ কাৰণে চেষ্টা কৰিব লাগে। তাৰ কাৰণে মই কোনো ধৰণৰ অন্ধবিশ্বাস তাৰ পৰা আঁতৰি থাকিম। ফিউডেল মাইণ্ডছেট নলওঁ, ফেক নিউজ সেইবোৰ আমি ফেক্ট চেক কৰিম, ক্ৰছ এক্সামাইন কৰি চাম। মিছ ইনফৰমেশ্যন সেইবোৰ আমি স্প্ৰেড নকৰোঁ, ফৰৱাৰ্ড নকৰোঁ। এক্সাম্পল, প্ৰেক্টিছ লাইক মিউটিলেশ্যন, ফেক নিউজ লাইক দ্য কৰোণা ভাইৰাছ স্প্ৰেড বাই ৰিলিজিয়াছ গ্ৰুপছ হেম্পাৰ আৱাৰ জাৰ্ণি টুৱাৰ্ডছ এন এথিকেল লাইফ। তো কৰোণা ভাইৰাছ ক'ভিড-19 টাইমত আমি দেখিছিলোঁ কিছুমান ৰিলিজিয়াছ গ্ৰুপ, ইয়াত নাম মেনশ্যন কৰা নাই, কিন্তু কৈছিলে যেতিয়া হজ যাত্ৰাত গৈছিলে, তেওঁলোকে যেতিয়া ঘূৰি আহিছিলে, তেওঁলোকে কৰোণা ভাইৰাছটো লৈ আহিছিলে আৰু তেওঁলোকে ইণ্ডিয়াত কৰোণা ভাইৰাছ স্প্ৰেড কৰিছিলে। এনেকুৱা ধৰণৰ কিছুমান মিছ ইনফৰমেশ্যন, ফেক নিউজ কিছুমান স্প্ৰেড হৈ আছিলে। তো সেইবিলাকে কি হৈছিলে? কমিউনেল ৰাইটৰ সৃষ্টি কৰি দিছিলে, কমিউনেল যিটো টেনশ্যন আছে আৰু ইনক্ৰিজ কৰি দিছিলে। তো এনেকুৱা ধৰণৰ ফেক নিউজবিলাকে কি কৰে? আমাৰ ইথিকেল লাইফৰ জাৰ্ণিটো হেম্পাৰ কৰে। ছ'চাইটেল লেভেল, Socrates' philosophy encourages critical thinking and questioning societal norms, promoting intellectual discourse for the betterment of society. So Socrates' ফিল'চফিবিলাকে ক্ৰিটিকেল থিংকিং প্ৰমোট কৰে, ছ'চাইটিৰ যিবোৰ নৰ্মবোৰ আছে সেইবোৰ কুৱেশ্যন কৰিবৰ কাৰণে শিকায়, আমাক এনকাৰেজ কৰে যে ছ'চাইটিৰ নৰ্মবিলাক কুৱেশ্যন কৰ, যিবোৰ দিছে সেইবোৰ মানি নচলিবি। যেনেকৈ এটা সময় সতীদাহ প্ৰথা ছ'চাইটিৰ নৰ্ম আছিলে, কিন্তু যেতিয়া ৰাজা ৰামমোহন ৰায়ৰ দৰে মানুহে শিক্ষাৰ পোহৰ পালে, তেতিয়া তেওঁলোকে সেই ছ'চাইটিৰ নৰ্মবোৰ কুৱেশ্যন কৰিলে। ঠিক আছে, আৰু সেইবোৰ নোহোৱা কৰি দিলে।
ছ'চাইটি ডাইনামিক হয়, ছ'চাইটিৰ নৰ্মছবিলাকো সময়ে সময়ে সলনি হৈ গৈ থাকে। কিন্তু তাৰ কাৰণে তুমি মাত মাতিব লাগিব, প্ৰথমে নিজে জ্ঞানৰ পোহৰ ল'ব লাগিব আৰু সেই জ্ঞানৰ পোহৰ তুমি ছ'চাইটিত প্ৰসাৰ কৰিব লাগিব। ইমানখিনি সাহস থাকিব লাগিব তুমি ভালটো ভাল বুলি ক'বৰ কাৰণে, বেয়াটো বেয়া বুলি ক'বৰ কাৰণে, ভালৰ সপক্ষে থাকিব লাগিব আৰু বেয়াৰ বিপক্ষে মাত মাতি যাব লাগিব। প্ৰমোটিং ইণ্টেলেকচুৱেল ডিছক'ৰ্ছ ফৰ দ্য বেটাৰমেণ্ট অফ ছ'চাইটি। এক্সাম্পল, Mahatma Gandhi's principles such as non-violent resistance and questioning unjust authority became a guiding force in India's struggle for independence. তো মহাত্মা গান্ধীৰ যিবোৰ প্ৰিন্সিপাল আছিলে, নন ভায়োলেণ্ট ৰেজিষ্টেঞ্চ কৰিম আমি, আমাৰ ফ্ৰীডম মুভমেণ্টত নন ভায়োলেণ্টলি কৰা হৈছিলে, সত্যাগ্ৰহ কৰা হৈছিলে, প্ৰটেষ্ট কৰা হৈছিলে, আৰু সেই নন ভায়োলেণ্ট ৰেজিষ্টেঞ্চৰ ফলতে আমি কি হৈছিলে ইণ্ডিপেণ্ডেঞ্চ পাবলৈ সক্ষম হৈছিলোঁ। ব্ৰিটিছৰ যিটো আনজাষ্ট অথৰিটি আছিলে, ডিছক্ৰিমিনেটিং অথৰিটি আছিলে, তাক আমি কুৱেশ্যন কৰিছিলোঁ আৰু সেইবিলাকে আমাৰ গাইডিং ফ'ৰ্চ হৈ গৈছিলে মহাত্মা গান্ধীৰ প্ৰিন্সিপালবিলাক। তাৰ ফলত আমি স্বাধীনতা লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। গভাৰ্নেন্স লেভেল, Socrates' philosophy emphasizes the importance of wisdom, self-examination and moral integrity in governance for the benefit of the entire society. তো Socrates' ফিলচফিবিলাকে আমাৰ উইজডমনো কিয় লাগে, সেল্ফ এক্সামিনেশ্যন কিয় কৰিব লাগে, নিজকে আমি কিয় এক্সামাইন কৰিব লাগে, আনএক্সামাইন লাইফ ইজ নট ৱৰ্থ লিভিং, Socrates প্ৰথমতে কৈছিলে। গতিকে আমি নিজকে এক্সামাইন কৰি চাব লাগে, নিজকে চেল্ফ ইণ্ট্ৰস্পেকশ্যন কৰি চাব লাগিব। তোমাৰ যিখিনি ভেলু আছে সেইখিনি ৰাইট নে ৰং, ঠিক আছে। তো মৰেল ইণ্টিগ্ৰিটি থাকিব লাগিব গভাৰ্নেন্সত, নিজৰ যিবোৰ মৰেল প্ৰিন্সিপাল আছে কোনো কাৰণতে তুমি কম্প্ৰমাইজ কৰিব নোৱাৰিবা, ঠিক আছে। তোমাৰ যিটো পাৰ্চপেক্টিভ আছে, পইণ্ট অফ ভিউ আছে, সেইটো ভাল নে বেয়া, ঠিক আছে, সেই বিষয়ে তুমি নিজকে এক্সামাইন কৰিব লাগিব। মই যে নিজকে বৰ ভাল বুলি ফিটাই মাৰি ফুৰিছোঁ, সঁচাকৈ মোৰ ভাল গুণ আছেনে, নে মই এনেই ভ্ৰম এটাত জীয়াই আছোঁ। তো চেল্ফ এক্সামিনেশ্যন কৰিব লাগিব, তেতিয়াহে আমাৰ গোটেই ছ'চাইটিখন বেনিফিট হ'ব। কাৰণ এজন মানুহে এখন ছ'চাইটিৰ বহুতকেইজন মানুহৰ ইণ্ডিভিজুৱেলৰ একেলগে থকাৰ কাৰণে ছ'চাইটিখন গঠন হৈছে। মানুহে ছ'চাইটি গঠন কৰিছে, ছ'চাইটিয়ে মানুহ গঠন কৰা নাই। তো তাত থকা মানুহবিলাকে যদি নিজকে চেল্ফ এক্সামিনেশ্যন কৰে, উইজডমৰ পিনে গুচি যায়, ঠিক আছে, নিজৰ ভাৰ্চু ইথিক্স ফ'ল' কৰে, তেতিয়া কি হ'ব, গোটেই ছ'চাইটিখনে ইম্প্ৰুভ হ'ব, বেটাৰমেণ্ট হ'ব। এক্সাম্পল, ৱেন আৱাৰ গভৰ্ণমেণ্ট ফেভাৰ্ছ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা অফ ফ্ৰী ফুড অভাৰ ফিজিকেল ৰেছপনচিবিলিটি হাইলাইট ভেলুইং মৰেলি হাই প্ৰমিছ। সেইটোৱে কৈছে। তো ফিজিকেল ৰেছপনচিবিলিটি আছিলে যে ফিজিকেল বাৰ্ডেনটো কমাব লাগে, কিন্তু বাৰ্ডেনটো কমাব গৈ পেলাই আমি মানুহখিনি নোখোৱাকৈ মাৰিলেহে হ'ব। সেইকাৰণে আমাৰ মানুহখিনিৰ প্ৰতি যিটো প্ৰমিছ আছিলে যে তোমালোকক মই সকলো ধৰণৰ সুবিধা প্ৰদান কৰিম, আমি ইণ্ডিয়াখন হৈছে ৱেলফেয়াৰ ষ্টেট, তাৰ নাগৰিকৰ সকলো ধৰণৰ সুবিধা প্ৰদান কৰিব লাগিব। কোনো নাগৰিকে ইণ্ডিয়াত খাবলৈ নাপায় নমৰিব, কোনো নাগৰিকে ইণ্ডিয়াত ঘৰ নথকাকৈ থাকিব নোৱাৰিব, কোনো মানুহে ইণ্ডিয়াত বিশুদ্ধ খোৱা পানীৰ পৰা আঁতৰত থাকিব নোৱাৰিব। তো তেওঁলোকে কি কৰিছে, প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা ফ্ৰী ফুড প্ৰভাইড কৰিছে, অন্তৰ্দীয় অন্ন যোজনা ফুড গ্ৰেইনছ প্ৰভাইড কৰিছে, তাৰপিছত জল জীৱন মিছন খোৱা পানী প্ৰভাইড কৰিছে, উজ্জ্বলা স্কিম LPG চিলিণ্ডাৰ প্ৰভাইড কৰিছে, বহল স্কিম LPG যিটো ছাবচিডি দিছে, ইলেক্ট্ৰিচিটি প্ৰভাইড কৰিছে, ইণ্টাৰনেটৰ কানেক্টিভিটি দিছে, প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা গাঁওবিলাকতো ৰাস্তা বনাই দিছে, ৰাইট। তাৰপিছত আকৌ আমাৰ হেৰি দিছে, প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ এটা দি দিছে। তো খাদ্য, অন্ন, বাসস্থান আৰু কি লাগে, হয়নে নহয়, ৰুটি কাপৰা মকান, তো ইমানখিনি সুবিধা কৰি দিছে। মানুহখিনি কি কৰিছে, মানুহখিনি যিটো বেছিক ছাৰ্ভিচ দিম বুলি কৈছে সেইখিনি দিবলৈ সক্ষম হৈছে, লাগিলে তাত ফিজিকেল বাৰ্ডেনে কিয় বাঢ়ি নাযাওক। তো সেইটো প্ৰমিছে সি ফুলফিল কৰিছে, যিটো প্ৰমিছৰ মৰেল যিটো ৱৰ্থ আছে সেইটো হাই হয়। তো ইমানখিনি আছিলে ছক্ৰেটিছৰ কথা। এতিয়া নেক্সট ক্লাছত আমি বাকীবোৰ ৱেষ্টাৰ্ণ ফিলচফাৰৰ কথা পঢ়িম। আজিৰ ভিডিঅ'টো দীঘলীয়া নকৰোঁ, আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।